নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ APSC নিউ নটিফিকেশ্যন সন্দৰ্ভত। ইতিমধ্যে 16 জানুৱাৰীত APSCয়ে নতুন নটিফিকেশ্যন জাৰি কৰিছে আৰু সেই নটিফিকেশ্যন মতে আগতকৈ এবাৰ পোষ্টৰ সংখ্যা যথেষ্টখিনি বেছি হয় আৰু যদি আপুনি গ্ৰেজুৱেট হয় তেতিয়াই এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। অনলাইন কেতিয়াৰ পৰা হ'ব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কত আমি ভিডিঅ'টোত আজি আলোচনা কৰিম। এক্সাম নেম হ'ল CCE প্ৰিলিমিনেৰী। APSCয়ে নতুনকৈ ঘোষণা কৰা পদৰ সংখ্যা হ'ল 913। অৰ্গেনাইজেশ্যন APSC অৰ্থাৎ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন। কোৱালিফিকেশ্যন গ্ৰেজুৱেট। এপ্লিকেশ্যন প্ৰচেছ অনলাইন হ'ব। এপ্লিকেশ্যন ফিজ 297.20 জেনেৰেলৰ বাবে আৰু অন্যান্যসকলৰ বাবেও আমি আলোচনা কৰি আছোঁ। ষ্টাৰ্ট ডেট হ'ব 21 জানুৱাৰী 2023 আৰু লাষ্ট ডেট হ'ল 10 ফেব্ৰুৱাৰী 2023। এই নতুন নটিফিকেশ্যনত EWSৰ পদসমূহ উঠাই দিয়া হৈছে। এই 913টা পদৰ ভিতৰত কেটেগৰী ৱাইজ কিমান পদ আছে আপোনালোকে চাওক। কেটেগৰী ৱাইজ আনৰিজাৰ্ভৰ বাবে 475 পোষ্ট, OBC MOBCৰ বাবে 240, SCৰ বাবে 58, ST প্লেইনৰ বাবে 98, ST হিলছৰ বাবে 42। এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিছে, অৰ্থাৎ যিসকলে আৰ্টছ, ছায়েন্স বা কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা ডিগ্ৰী লাভ কৰিছে তেওঁলোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এজ লিমিট চাওক, 21 ইয়েৰ্ছৰ পৰা 38 ইয়েৰ্ছত হ'লে আপুনি আবেদন কৰিব পাৰিব। ইয়াতে এজ ৰিলেক্সেশ্যন থাকিব। কেটেগৰী ৱাইজ আপোনালোকে এজ ৰিলেক্সেশ্যন চাই লওক। OBC MOBCৰ বাবে থাকিব 3 বছৰ। নেক্সট আহিলে SCৰ বাবে থাকিব 5 বছৰ আৰু STPৰ বাবে থাকিব 5 বছৰ, STHৰ বাবে 5 বছৰ, PWBDৰ বাবে থাকিব 10 ইয়েৰ্ছ। এই পৰীক্ষাৰ বাবে আবেদনৰ সময়ত আপোনালোকে স্মল ফেমিলি নৰ্মছৰ ক্ষেত্ৰত ডিক্লাৰেশ্যন দিব লাগিব। নেক্সট আপোনালোকে কেটেগৰী ৱাইজ ফিজসমূহ চাই লওক। জেনেৰেলৰ 297.20 আৰু কাষ্টৰ হ'ব 197.20, চিডিউল ট্ৰাইবৰ হ'ব 197.20, OBC MOBC 197.20, PWBDৰ হ'ব 47, ওমেনৰ 47.20। মোড অফ পে'মেণ্ট হ'ব ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং এটচেট্ৰা। যদি আপোনালোকে এই পৰীক্ষাৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে APSCৰ যিটো অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছখিনি আপোনালোকে চাই লওক। এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 21 জানুৱাৰী। 21 জানুৱাৰীৰ পৰা আপোনালোকে অনলাইন কৰিব পাৰিব আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ব 10 ফেব্ৰুৱাৰী। নেক্সট আহিলে CCE প্ৰিলিমিনেৰী এক্সাম হ'ব 26 মাৰ্চ 2023। 2023 চনৰ 26 মাৰ্চত আপোনালোকৰ প্ৰিলিমিনেৰী এক্সাম হ'ব। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে 21 জানুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। CCE এক্সামৰ পৰীক্ষাৰ পেটাৰ্ণ কেনেকুৱা হ'ব, চিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব সেই সম্পৰ্কে মই আগৰ APSCৰ ওপৰত বনোৱা ভিডিঅ'টোত দিছিলোঁ। গতিকে আপোনালোকে আগৰ ভিডিঅ'টোও চাব পাৰে, লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু সম্পূৰ্ণ নিউ নটিফিকেশ্যনখন চাবৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।